চক অসমীয়া পরীক্ষাটো বাতিল নকৰিলে হলেতেন কাৰণ জিখেনি প্ৰশ্ন কাকত লিক হৈছিল জুৱাকালি সেখেনি আমি মাজুলীত উদ্ধাৰ কৰিছিল কিন্তু তথাপিটো লড়া সলি জীৱনক লৈ খেলাটো ভাল নহয় বুলি ভাবিয়ে আমি পরীক্ষাটো বাতিল কৰিছো একেলগে বিজ্ঞান আৰু অসমীয়া দুইটা পরীক্ষা একেলগে দিব পারিব এটো মই ভাবো যে ইয়াত মনোবল ভঙাৰ কথা নাই বৰঞ্চ এনেকে পরীক্ষা হৈ গলে যদি কোয়েশ্চন লিক হৈ গলেতেন আমি কোনেও গম নাপালোহেতেন পরীক্ষা হলে তেতিয়াহে লড়া ছোৱালীখিনি অন্যায় হলেতেন এতিয়া পরীক্ষার মাজত গ্যাপ থাকে দহটা দিন বেছি গ্যাপ পোৱা বুলি কথাখিনি পজিটিভলি ললেই হল ডেটখিনি মই নাজানো কিন্তু দুই তিনি দিনৰ ভিতৰতে বিজ্ঞান আৰু অসমীয়াটো একেলগে হৈ যাব যেতিয়া শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত কলুষিত হয় তেতিয়া সমাজৰে জীৱন অন্ধকাৰ হৈ পৰে আজি ডেৰটা দুটা বজাত ডিজিপিয়ে প্ৰেছ কনফাৰেন্স কৰিব এই গোটেই কামটো কোনো ৰাজনীতি কৰা মানুহে কৰা নাই কোনো ছাত্ৰই কৰা নাই এই কামটো কোনো ছ'চিয়েল অৰ্গেনাইজেশ্যনে কৰা নাই এই কামটো শিক্ষকে কৰিছে মই ভাবোঁ যে আমাৰ অসমৰ ৰাইজে আৰু শিক্ষক সমাজে পুনৰ এবাৰ আত্মমন্থন কৰা উচিত কাৰণ ইয়াতকৈ যদি কালি গোটেই ভাৰতত গম পায় যে চেণ্টাৰ ইনচাৰ্জে পৰীক্ষাৰ পেপাৰ লিক কৰি দিছে তেতিয়াহ'লে এইটোতো উদক ভেটাৰখীয়া কৰাৰ দৰে ঘটনা হৈ গ'ল এনেকুৱা কামটো ক'তো হোৱা নাই কোনোবাই কম্পিউটাৰৰ পৰা লিক কৰাই লয় কোনোবাই আন ব্যৱস্থাৰে লয় কিন্তু যেতিয়া যিজন শিক্ষকৰ ওপৰত আস্থা ৰখা যায় তেওঁৱে যেতিয়া কুৱেশ্যন পেপাৰ লিক কৰি দিয়ে সমাজ ক'ত যাব গতিকে ই চৰকাৰৰ সন্মুখত যিমান ডাঙৰ প্ৰশ্ন তাতকৈ সমাজৰ সন্মুখত বেছি ডাঙৰ প্ৰশ্ন যে শিক্ষকসকল যদি কলংকিত হৈ পৰে সমাজক ৰাস্তা কোনে দেখুৱাব মই ভাবোঁ যে এই লৈ আমাৰ সমগ্ৰ সমাজে চিন্তা কৰা উচিত শিক্ষক সেবাই কি কৰিব এইটো এটা নতুন শব্দ আমি লৈ আহিলোঁ সেবাৰ সংস্কাৰ কৰিব লাগে তাতে সেবাৰ সংস্কাৰ কৰিলে তাতে কি হ'ব তাতেতো একো হোৱা নাই হৈছে শিক্ষকজনৰ তাত আপোনালোকে সাহস কৰিব পৰা নাই ক'বৰ কাৰণে যে শিক্ষকসকলৰ সংস্কাৰ হ'ব লাগে কিন্তু মইতো চালে বেৰে নুকুমাওঁ গতিকে মই চিধা কথা কওঁ যে সমস্যাটো শিক্ষকত সমস্যাটো চেণ্টাৰত ইয়াত সেবাৰ কোনো সমস্যা নাই সেবাইতো কাৰোবাক প্ৰশ্ন দিবই লাগিব আজি মই পুলিচৰ হাতত বন্দুকটো তুলি দিছোঁ এতিয়া পুলিচে যদি নিৰীহ মানুহক গুলিয়াই সেইটোতো হ'ব নোৱাৰিব